আৰু চাওক ইয়া আপোনালোকে চিনি পাইছেই ইয়া পকা বেঙেনা মানে জিয়াবলৈ লৈছোঁ এইবিলাক গুটি আৰু মই বৰ্তমান উপস্থিত আছোঁ ডুবি মালিপাৰাত আৰু ইয়াত বৰ্তমান খেতি চাই আছোঁ সৌৰৰ ঘৰত উপস্থিত আছোঁ আৰু বৰ্তমান এয়া সৌৰৰ ঘৰ আৰু আম খাম আজি এয়া চাওক টেঙা টেঙা আম এতিয়া নিমখ জ্বালা সানি খাম এয়া আম খাব লাগিব পুৰা বিন্দাছ মজা লাগিব আম খাই আজি আৰু চাওক এয়া আম ৰেডি একদম এতিয়া খাম আৰু আৰু চাওক এয়া আম খাইছোঁ মজা কৰিম মজা তামাম মজা নাৰিকল খাম চাওক নাৰিকল আছে নাৰিকল নাৰিকল পানী আছে আমো আছে পুৰা খাই থাকিম বহুত গৰম নাৰিকল খাই আছো পানী খালো এইমাত্ৰ আম খালো খাই আছো মুঠতে